নমস্কাৰ, মই নিকৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালেই আছে, মোৰো ভালেই। আজি মই কোনো ব্লগ বা ৰেচিপি ভিডিঅ' লৈ অহা নাই। আজি মই দেখুৱাব খুজিছোঁ মোৰ ফুলনিখন, আৰু মইনো মোৰ ফুলনিখন কেনেদৰে ৰাখিছোঁ তাকে আপোনালোকক দেখুৱাব খুজিছোঁ। কালি জেঠাইৰ ছোৱালী বা এজনীৰ ঘৰলৈ গৈছিলোঁ, তাৰ পৰা ফুলৰ পুলি কেইটামান লৈ আহিছিলোঁ। তাকে আজি আৰু আপোনালোকক দেখুৱাম মইনো কেনেকৈ ৰুওঁ, কি কি দিওঁ, কি ধৰণে যতন লওঁ, আপোনালোকক তাকে দেখুৱাব খুজিছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু যদি মই ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে। আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকক মই ভিডিঅ'টো চাই কেনেকুৱা লাগিলে। এতিয়া ফুলপুলি লগাম। ফুলপুলি লগাবলৈ এটা টাব লৈছোঁ। টাবটো তেনেকৈ দুটা ফুটা কৰি লৈছোঁ, ইফালে এনেকৈ দুটা ফুটা কৰি লৈছোঁ যাতে পানীখিনি নিগৈ ওলাই যায়। ইয়াতে এনেকৈ দুটা শিল দি ল'ম এই ফুটাকেইটাত। ইয়াতে মাটিখিনি দিলে এনেকৈ খুন্দা মাৰি নধৰে। এতিয়া ইয়াত 50% গোবৰ আছে, 50% মাটি আছে, সেইখিনি মিক্স কৰি লৈছোঁ। এনেকৈ বাকীখিনিও ভৰাই ল'লোঁ। এতিয়া ইয়াত ফুলপুলি লগাম। দুইজনে লগ লাগি ৰুইছোঁ আৰু।
মই ইয়াত কোনো ভার্মি কম্পোস্ট বা কোকোপিট দিয়া নাই। আমার গাঁৱৰ মাটি এনে হারুয়া, জাবর গোবর ফুটছাই পড়ে থাকে, এয়াই হব। তাত কোনো বেলেগ সার দিয়ার প্রয়োজনই নাই। এতিয়া ইয়াত পানি দিম। এইফালে আছে মোৰ অকণমানি ফুলনিখন। এইফালে এইটো এটা টেকেলিতে এনেকৈ ৰং কৰি ফুল লগাই থৈছোঁ। এইজোপা এলোভেৰা, এয়া অকণমানি অকণমানি তিনিটা পুলি ওলাইছে। এইটো টাবটো এইটো পকা হয়, এইটো চিমেণ্ট বালি এনেকৈ বনাইছিলোঁ, প্লাষ্টিকৰ খৰাহী এটাত বনাইছিলোঁ। এইটো এইটো মই বনোৱা, কেনেকুৱা হৈছে কমেণ্টত জনাব দেই। আকৌ এইবোৰ এইবোৰ প্লাষ্টিকৰ টামাবোৰ, এইবোৰ বটলবোৰ এইবোৰ এনেকৈ লগাইছোঁ। ইয়াত একেলগে দুটা দি দিছোঁ, এই দুটা একেলগে লগাই দিছোঁ। এফালে এইটো এনেকৈ টেমাতে লগাইছোঁ। এইফালে আছে এটা, ইয়াত তিনিটা একেলগে লগাইছোঁ। এইটো স্নেক প্লাণ্ট, এইটো ফুলিবলৈ লৈছে, এইকেইটা ফুলি আছে। এইটো এনেকৈ কাঁইট কাঁইট লগা। এইফালে আছে এইটো ক্রিসেন্থেমাম, এইটো মই এনেকুৱা পাত দেখিলা এনেকৈ ছিঙি সব পচাই লৈছিলোঁ। এইটো পাত পাতৰ পৰা হৈছিল। এইটো বহুত ধুনীয়াকৈ বাঢ়িছে। এয়া কলি ফুলিব আৰু। সেইফালে এইটো কাপ, কাপ অনা এইটো হয়, কাপ আহিছিলে ইয়াত। ইয়াতে মই পিঁয়াজপাত লগাইছোঁ, পিঁয়াজ এইবোৰ খাব পৰা হৈ আছে একেলগে। এইখিনিতে এটা ফুলৰ পুলিও দি দিছোঁ। এইটো এটা এইবোৰ বোকা বোকা পানী হৈ আছে, এইটো বহুত কলি আছে। এইটো মই এনেকৈ এইটোৰ দৰে পাতৰ পৰাই লগাইছিলোঁ, পাত এখিলা ছিঙি পচাই লৈছিলোঁ। এইফালে আছে এইকেইটা, ইমান ধুনীয়াকৈ ফুলিছে। এইকেইটা লগোৱা বেছি দিন হোৱাই নাছিলে। ইমান মৰম লাগিছে। এইফালে এই পকা টাববোৰ সব ঘৰতে বনোৱা। এইফালে এটা, এইটো এটা, এইকেইটা এইটো বনোৱা ঘৰত। এইফালে এইটো স্নেক প্লাণ্ট, ইয়াতে দুটা পুলি একেলগে আছে। এইটো এটা নামটো নাজানো, ডাঙৰ হৈ গ'ল।
এখিনি সাফা করব লাগবে আজি এই ফালে এজোপা খরিকা যায় বহুত ওখ হয়ে গেছিল বহুত বাহিছিল অল্প কাটি দিল এজোপা গোলাপ ইমান ধুনীয়া কালাৰটো এজোপা বৰ মৰম লাগে এফালেও আছে এলোভেৰা এফালে এজোপা বহুত কলি আছে বহুত কলি বহুত ডাঙৰ হৈছে এতিয়া মাত্ৰ মই কালাৰ কৰি থৈছোঁ ইয়াতে এজোপা কাষতে বেঙুন দলিয়াই থৈছোঁ নতুনকৈ লগাইছো এই টাববোৰ যে এইবোৰ পকা টাব হয় এইবোৰ এইবোৰ ঘৰতে বনাইছিলোঁ হাজবেণ্ডে বনাইছিলে ঘৰৰ এই ৱালবোৰ প্লাষ্টাৰ মাৰোঁতে কেতিয়াবা মচলা বেছি হৈ যায় সেই থাকি যোৱা মচলাখিনিৰে বনোৱা প্লাষ্টিকৰ বাকেটত এইকেইটা আৰু এই পাথৰবোৰ ৰং কৰি কৰি এনেকৈ থৈ দিছোঁ